Hello friends, good morning and welcome to a new vlog. Aro etia homoy se ratipua atta aro moi jabolalu college loi mane aji ji to college jab boli habisilu horai to accident hol boli to korat koi thakibo nuaru na college kiman class hoye se gotike etia college loi jabo laisu moi aji baksot jam baksot re bila jibam exam aro e rasta dite uthim gari aro direct chaluk padina kiyo to side hawa kono kafrana sahe বাছত মানুহ বেছি নাই কিন্তু তথাপিও মই বহিবলৈ চিট পোৱা নাই, থিয় হৈ আছোঁ। ইয়াত দেখিছে থিয় হৈ আছোঁ আৰু আজি মই জপাও পিন্ধি নাই, চেণ্ডেল পিন্ধি আহিছোঁ। থিয় হৈ আছোঁ ইয়াত চিট এটাত, চিট এটাত আউজলি থিয় হৈ আছোঁ আৰু এইফালে বাহিৰৰ যাই আছে বাছ গুৱাহাটীলৈ। টকৰা চুকে হমছে মুছাফিৰ ইউঁ তো কয়ে। আৰু এতিয়া মই গুৱাহাটীৰ চিটি বাছত বহি যাই আছোঁ, খিৰিকিৰে বাহিৰৰ ফালে চাই চাই, গাড়ী মটৰ চাই চাই গুৱাহাটীৰ চিটি বাছত। আৰু মই এতিয়া আছোঁ আমাৰ কেমেষ্ট্ৰি প্ৰেক্টিকেল লেবত। আৰু এই প্ৰেক্টিকেলটো চাওক, মানে ওপৰ ফালে যে দেখিছে ধুনীয়াকৈ ওপৰ ফালে গৈ আছে, ওপৰ ফালে গৈ আছে হাইডলগৰী গীচিত, আৰু তলৰ ফালে এয়া এন বিউটানল আছে, মানে চেপাৰেশ্যন কৰি আছোঁ। আৰু আজিও মই কলেজৰ পৰা জালুকবাৰীলৈ জ্যোতি প্ৰসাদৰ বাইকত আহি আছোঁ আৰু তাৰ পাছত মই ট্ৰেভেলাৰৰ বা বাছতো ঠিক ঘৰলৈ যাম। এইখিনি ইয়াত মোৰ বাইকত হোৱাৰ কাৰণে বহুত বহুত সময় মানে ছেভ হৈ যায়, মানে গুৱাহাটী যাম না ট্ৰেফিক জামতে বাছ আহিবই নুখোজে। এতিয়া বাইকৰ কথা নাই আৰু কাটি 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 কুটি কুটি কাটি আহি যায় আৰু, তো মোৰ বহুত সময় ছেভ হৈ আছে। বলি তোমারি কুছ ইস তরহ গুঞ্জতি হ্যায় কানো সে মেরে হোতে হুয়ে ও দিল কা পতা ঢুঁড়তি হ্যায় বেসুয়াদিয়ো মে বেসুয়াদিয়ো মে জেসে মিল রহা হো কোই জায়কা কাফরানা সা হ্যায় ইশক হ্যায় ক্যা হ্যায়। আৰু এতিয়া আমি গিলাছত থকা এই বস্তুখিনি খাই অলপ দেহটো ঠাণ্ডা কৰি লওঁ। আহ গৰম লাগিছে না, গাড়ী গৰম পৰিছে না, অলপ ঠাণ্ডা ঠাণ্ডা হৈ লওক। আৰু ইয়াত চাওক মই বাছৰ ক'ত বহি আছোঁ, বাছৰ ইঞ্জিনৰ ওপৰত, মানে ড্ৰাইভাৰৰ কাষত যি এটা ইঞ্জিন থাকে সেই ইঞ্জিনৰ ওপৰত যি অলপ টচক টচক কাঢ়ি দে এটাত বহি আছোঁ। কিসে সুনে হ্যায় ইউঁ তো কয়ে এসে তুম মিলে হো এসে তুম মিলে হো জেসে মিল রহি হো ইত্র সে হওয়া কাফরানা সা হ্যায়। আৰু এতিয়া সময় হৈছে নিশাৰ 11টা আৰু মই চাওঁ কম্বল চম্বল উৰি ভিডিঅ' এডিটিং কৰি আছোঁ, মানে
এই ক্লিপটো যে বনাইছোঁ, এই ক্লিপটো ভিডিঅ'টো বাকী আগৰখিনি ইডিট হোৱাৰ পাছত বনাইছোঁ। মানে আজি অলপ ঠাণ্ডাও লাগিছে, মানে বৰষুণ গ'ল না, আৰু বৰষুণৰ ক্লিপটো যে মই বনাইছিলোঁ মোৰ ইমান এটা ভুল কৰিলোঁ। মানে যিটো মোৰ মাইক্ৰ'ফোন, সেই মাইক্ৰ'ফোনটো ওলোটা হৈ আছিল, গতিকে ইফালে বৰষুণৰ মাত, তাৰপিছত মাইক্ৰ'ফোনটো ওলোটা হৈছে, সেইকাৰণে চাউণ্ডটো ভালকৈ নাহিলে। মই বহুত কিবাকিবি কৈছিলোঁ অলপ ফাগুণৰ বৰষুণৰ কথাও, কিন্তু নুঠিলে, গতিকে মই অলপ ৰাখি বাকীখিনি কাট কৰি দিলোঁ। আৰু সেইকাৰণে ভিডিঅ'টো আজি বেছি দীঘল নহ'ল, মানে এই গুৱাহাটীক যাতে বেছি শ্বুট কৰিব নাপালোঁ না, যিখিনি আৰু কৰিব লাগে সেইখিনি কৰিলোঁ। তো আজি ভিডিঅ'টো, মানে আজি ব্লগটো ইমানতে শেষ কৰোঁ নেকি, ৰাতি 11টা বাজিল আৰু কালি ৰাতিপুৱা কলেজলৈ যাব লাগিব। কালি 9টাত ক্লাছ পোৱাকৈ যাব লাগিব, কাৰণ 9টাৰ পৰা প্ৰেক্টিকেলেই আছে। তো পুৱা সোনকালে উঠিব লাগিব, 6টামানত উঠিব লাগিব, তাৰপিছত 7টামানত গাড়ীত উঠি যাবই লাগিব। তো আজিৰ ব্লগটো ইমানতে শেষ কৰোঁ দিয়ক। যদি আপোনালোকৰ আজিৰ ব্লগটো ভাল লাগিল, ব্লগটোত লাইক কৰক, ব্লগটো চাই কেনে পালে কমেণ্ট বক্সত জনাব, আৰু যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আপোনাৰ বন্ধু বান্ধৱীৰ লগত যদি পাৰে ভিডিঅ'কেইটা শ্বেয়াৰ কৰি দিব আৰু। তো অন্য এটা ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানে। ধন্যবাদ, গুড নাইট, আৰু বাই বাই।